নমস্কাৰ, এই ভিডিঅ'টো মই ক'ম বিভিন্ন প্ৰকাৰৰ ফ্ৰেণ্ডৰ কথা। ভগৱানে সকলোৰে চুতীয়া কাটিব নোৱাৰাৰ বাবে এটা প্ৰাণী আৱিষ্কাৰ কৰি দিছে আৰু সেই প্ৰাণীটোৰ নাম হৈছে ফ্ৰেণ্ড। টাইপছ অফ ফ্ৰেণ্ডৰ কথা ক'বলৈ গ'লে ভাল ফ্ৰেণ্ড বেয়া ফ্ৰেণ্ডৰ কথা আহি নপৰে, কাৰণ কোনোবা যদি মোৰ কাৰণে ভাল সি বেলেগৰ কাৰণে বেয়া, আৰু কোনোবা যদি বেলেগৰ কাৰণে বেয়া মোৰ কাৰণে ভাল। মানে যোনে মোক বুজি পায় সি মোৰ কাৰণে ভাল, যোনে বুজি নাপায় সি মোৰ কাৰণে বেয়া। চ' ভাল বেয়া বুলি একো নাই। চা, 20 বছৰ বয়সলৈকে যদি তুমি ছিংগুল আছা তোমাৰ ফ্ৰেণ্ডৰ বৰকৈ প্ৰয়োজন, কাম মাৰিবৰ কাৰণে নহয়, কোনোবাই উল্টাকৈ ভাবে। কাৰণ কিছুমান কথা থাকে 15 বছৰ বয়সৰ পিছত যিবিলাক কথা এজন ল'ৰা বা ছোৱালীয়ে মাক বাপেকৰ লগত শ্বেয়াৰ কৰিব নোৱাৰে, যি কথা অকল ফ্ৰেণ্ডৰ লগতে শ্বেয়াৰ কৰিব পাৰে, আৰু কিছুমান কথা যিয়ে BFৰ লগতো শ্বেয়াৰ কৰিব নোৱাৰি, যি অকল ফ্ৰেণ্ডৰ লগতহে পাৰি। ফ্ৰেণ্ড বিভিন্ন প্ৰকাৰৰ থাকে। কিছুমানৰ লগত ক'ৰবাত ফুৰিবলৈ গ'লে ঘৰৰ পৰা ফোন আহিলে ফোনৰ কাষত আহি ক'ব, ভাই চিগাৰেট এডাল জ্বলাই যাওঁ। কোনোবা এজন অচিনাকি মানুহৰ লগত ভদ্ৰভাৱে কথা পাতি আছোঁ, য'ত তাতে আহিও কৰিব বেজ্জতি। ছালমা খানৰ চিনেমাত আৰু ফ্ৰেণ্ডছৰ কথাত কেতিয়াও লজিক নিবিচাৰিব, কাৰণ ইহঁতে মুখত যি আহে সেইটোৱে কয়। আগতে ফ্ৰেণ্ডৰ মাজত যিয়ে BFৰ কাৰণে কাজিয়া লাগিছিল, পইচাৰ কাৰণে কাজিয়া লাগিছিল, কিন্তু আজিকালি ফ্ৰেণ্ডৰ মাজত BJP কংগ্ৰেছৰ কাৰণে কাজিয়া লাগে, অৰ্ণৱ গোস্বামীৰ কাৰণে কাজিয়া লাগে, হিন্দু মুছলিমৰ কাৰণে কাজিয়া লাগে। বেলেগটো বাদে দে, মোৰ তাত দুটামান কংগ্ৰেছৰ অন্ধভক্ত আছে, মই যদি DSLৰ ফটো এটা উঠি পেলাই হোৱাটছএপৰ ষ্টেটাছত দিওঁ, সেই ফটোৰ ৰিপ্লাই দিব BJP মুণ্ডাবাদ বুলি। সৰ্বানন্দ কেমেৰাদি তোলা ফটো যেন পায় নে কিবা, পাবজিত স্মকৰ ঠাইত গ্ৰেনেড মাৰি পেলাই ৰিভাইভ দিবা হাক, এইটাই আকৌ হোৱাটছএপৰ ষ্টেটাছত পলিটিক্সৰ জ্ঞান দিয়ে। মোৰ লগ এটা তাক বোলে দুদিনমান আগতে পুলিচে ধৰিছে, কাৰণ সিহঁতে বোলে এখন বাইকত এটা দুটা নহয় 4টা গৈছিল। আগৰটো বোলে হেণ্ডেল ধৰাকৈ, ছেকেণ্ডটো বোলে গিয়াৰ চেঞ্জ কৰাকৈ আছে, তৃতীয়টো বোলে হেলমেটটো লৈছে, তাকো মূৰত নহয় হাতত, আৰু একদম লাষ্টৰটো বোলে বাইকখনৰ মালিক। সিহঁতক পুলিচে ধৰিলে, পুলিচে ধৰোঁতে সিহঁতে কৈছে, ছাৰ আমিতো চুটিয়াই আমাক এৰি দিওঁ। তেতিয়া পুলিচে কৈছে, তহঁতে চুটিয়া মই নহয়। সীমা বোলে তেতিয়া চেৰাই গ'ল যেতিয়া দুদিন পাছতো এটাৰো ঘৰৰ মানুহ নাহিল সিহঁতক নিবলৈ। পাছত সিহঁতক পুলিচে বোলে, তহঁতে অকল চুটিয়া নহয় তহঁতৰ বংশয়ে চুটিয়া বুলি কৈ ফেলে বোলে এৰি দিছে। কিছুমান এনেকুৱা ফ্ৰেণ্ড থাকে, কেৱল পঢ়াৰ কথা, পূজাত লগ পাইছোঁ পঢ়াৰ কথা, বিহু ফাংচন এখনৰ ৰাতি লগ পাইছোঁ তেতিয়াও পঢ়াৰ কথা, চকত লগ পালেও পঢ়াৰ কথা, মানে কেৱল পঢ়াৰ কথা পঢ়াৰ কথা। এনেকুৱাকৈ কিছুমান আছে য'ত লগ পালেও ছোৱালীৰ কথাহে। এটা ক্লাছত বিভিন্ন প্ৰকাৰৰ ফ্ৰেণ্ড থাকে, কিছুমান পঢ়িব পৰা, কিছুমান পঢ়িব নোৱাৰা, কিছুমান পঢ়িব পাৰি নোৱাৰাটো দেখুওৱা, কিছুমান পঢ়িব নোৱাৰি পৰাটো দেখুওৱা, কিছুমান থাকে এনেই ফাল্টু কৰি থকা, উৎপাত কৰি থকা। তো এইখিনি আছিল ভিডিঅ'টো। জীৱনত ফ্ৰেণ্ডৰ বহুত দৰকাৰ, কাৰণ সেই অকলশৰীয়া ফিলটো অকল ফ্ৰেণ্ডৰ লগত থাকিলেহে নোহোৱা হয়। তো এইখিনি আছিল ভিডিঅ'টো। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই তো চেনেলটো ছাবস্ক্রাইব কৰিব। বাই বাই।